Hey, fíjate, ya fue. Pues ya está tlejito de ¿Ha? Pues ya está tlejito de Pues ya no hay. No hay. ¿Hasta qué mal le Tinde. ¿Hasta qué mal le quede? ¿Agur gile jaona ni ki? Dice, ¿a qué estoy que estoy? ¿O sea, qué no? ¿Dice eso tú? ¿Cómo? A for apple, B for ball, C for... C for... C for... C for... C for kisser. ये खोलों दे हम पुरिया सादिया पुछले आजे नीचे पूर्वा अलग लेवेंटी वेला की ले रहे गोट उच की पुरिये सा तुमार ही पुरिया को आना है रबा मोही के दिए सों साओ की पोस्या मो पोरे दिम भलके साबी मास्टर तुम है जानो सो ए फॉर एप्पल बी फॉर बॉल सी फॉर C4 কি বাসি দিতে ভাল লাগে না জানো মানে বাট সব বিষয়ে অসমত কই দিতে জি হয় হবে C4 মেকুরি D4 কুকুর ও নো E4 E4 কোনি ইংরাজী নজনা যদি কিয় লেবেল দিবা মই ইংরাজী নাজানিলো তাতে কি হল মই ইংরাজী নাজানিলো তাতে কি হল ইংরাজী বিলাক কোন সাহ হমে জানে আমি যদি হাতৰ ভাগ হেতে আমাৰ ভাগ কই নেকি আমাৰ লেবেল আছে আমিও নকও হ্যাঁ আমাৰ মাতৃভাষা হল অসমীয়া গটিকে আমি পিতৃভাষা নকও গটিকে অসম মেন জয় অসম দেখমে কি তেবলো ইংলিশ বাকি পরে সেপর দেপর জক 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 রেল গাড়ি যায় ময়না এত দব তো কি সানি তো কি আছিলে এতো কি আছিলে সানি কিন্তু এটু জক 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 রেল গাড়ি যায় ময়না এত দব তো কি তো কি আছিল হ্যাঁ এটু রবা জক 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 রেল গাড়ি যায় ময়না এত দব তো কি पानी पूरी खाए सा सनी उठा सुन क्यों उठा सुन क्यों नु उठा सुन कुरा क्यों कुरा क्यों नु किस वाले की बात लागी है और कौन भी नहीं ভালদরে স্কুলৰ বাইন্দা হসি নাপালি হি মুখ পৰাবাই ফটুৱা চালা গম নাপাও মোবাইল তো কি বা হল হেং মারি আছে দেখুন ব্যাটারি তো উলিয়ে ফেলে অন অফ করে না দেখে ব্যাটারি উলাব নারি ফিক্স ব্যাটারি সব দেখুন
শিডিউল। তই মোৰ মোবাইলটো ভাঙি পেলাইছা, তোক আজি মই অৰ্থ বুজি নাপালো, গানটো কিবা এটা ভাল লাগে কিন্তু, আৰু আৰু ছোৱালীটো বেয়া কি বা ঘৰ। মই জানো ছোৱালীজনীৰ ঘৰ ঘৰ আগতে তাই শিৱসাগৰত আছিলে। এদিন কি হ'ল, তাই গোৱালপাৰাত বিয়া খাব গৈছিল খুৰাকৰ ঘৰত। তাৰপিছত বিয়া খাব গ'ল ঠিকেই, কিন্তু এই এবাৰ যে বানপানী হৈছিল মনত আছেনে, মাথোৱাৰী ভাঙিছিল, সেই বানপানীত তাই মানে মাথোৱাৰী ভাঙি বানপানীত উটি গ'ল। যাই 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 অসমৰ বৰ্ডাৰ ক্ৰছ কৰি বাংলাদেশ পালাম। কি বাংলাদেশ? বাংলাদেশ। বাংলাদেশ পোৱাৰ পিছত কি হ'ল, তাই এতিয়া কাকো চিনিও নাপায়, তাইৰ লগত মোবাইলো নাই, একো নাই, বানপানীত উটি যোৱা ছোৱালী কি কৰিব, এতিয়া আহিব নোৱাৰে। এনেকৈ ক'ৰবাত কিবা কৰি থাকিলে আৰু থাকি এই লাহে লাহে মিউজিক শিকিলে, শিকি শিকি তাই গান গোৱা ষ্টাৰ্ট কৰিলে, কৰি তাই ছিংগাৰ হ'ল, হৈ পেলাই গান গাই আছে গাই আছে। এই যিমানে যি নহ'লেও অসমৰে ছোৱালী না, ঘৰলৈ মনত পৰিছে, সেইকাৰণে একদিন অসমত আহিব বিচাৰিলে আৰু। এনেকৈ আহিল, আহি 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 আধা ৰাস্তাত ৰাস্তা ভুল লাগে, অসম বুলি তাই নেপাল গুচি গ'ল। এই নেপাল গৈ তাতো সেই চেম গতি তাই, তাতো যাই কেনে এই গান গোৱা ষ্টাৰ্ট কৰিলাক নেপালী ভাষাত, এই গান গাই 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 এই একদিন কি কৰিলাক, তাৰ কিবা মনত ব্যতিক্ৰম ঘটিল নেকি, ঘটি কেনে তাই কি কৰিছে, এই গানটো গাইছি যিটো শুনি আছা, এই গানটো গাইছি, এই আপাৰ আছামৰ ভাষা, লোৱাৰ আছামৰ ভাষা, বাংলাদেশত থাকিছিল নহয় বাংলা ভাষা, তাৰপিছত নেপালত থাকিছিল নহয় নেপালী ভাষা, মিক্স কৰি এই চাৰিটা ভাষাত মিক্স কৰি গানটো গাইছিল, এই যোনটো ভাইৰেল হৈছিল। সেইকাৰণে তাইৰ গানটো কেতিয়াবা নেপালী যেনো লাগে, কেতিয়াবা আছামী যেনো লাগে, কেতিয়াবা বাংলা যেনো লাগে, আৰু অলপ অলপ হিন্দী যেনো লাগে। এই হিন্দী ভাষাও মিক্স কৰিছে কিন্তু অলপ অলপ। কিন্তু তই তাইৰ বিষয়ে ইমান কেনেকৈ জান? আৰে তাই মোৰ মাহী ছোৱালী, মই কিয় নাজানে, কি ক সঁচা নেকি? কিন্তু মই জানো তাইৰ ঘৰ শ্ৰীলংকাত বুলিহে শুনিছো। কোনে ক'লে তোক শ্ৰীলংকাত বুলি? গুগলত চাৰ্চ কৰোঁতে পাইছো। গুগলৰ কথাও বিশ্বাস কৰা, এই গুগলে দুনিয়াখন বৰবাদ কৰি দিছি, ৰহত্ব লেখাই দিছি, গম পাইছা? গুগলে দুনিয়া ৰহত্ব লেখাই দিয়া নাই, গুগলৰ পৰা দুনিয়া চলিহে আছে। হয় নেকি, দুনিয়া চলি আছেতো, এই কেতিয়াবা কানি গুগল মেপ অন কৰি যাই থাকিবিচোন, নি নি নে ক'ৰ ভাঙা ৰাস্তাৰে দলং নহয় জেগাত নি ফেলে, নাও চঙৰ তলত নি ফেলে ফাঁচে দে গুগল মেপে। গুগলত গুগল লোকেশ্যন অন কৰিলে তোক চিধা ৰাস্তাই দেখাব, কিন্তু আমাৰ অসমৰ ৰাস্তাৰ যে সেই অৱস্থা, লাউতল বাহতল, গতিকে তই তাতেই সোমাবি, সেইকাৰণে তোক গুগলে ৰহত্ব লেখাই দিছি। এইগিলা গুগল মেপ চুগল মেপ বাদ দি, গুগলে য'ত যাই থাকক, আপিটো কৈ কোনটো আপি? গায়ক নি কৈ? অ' গায়ক নি, তাই লাডাখত আছে। লাডাখত? তাই লাডাখত কিয় গৈছে? এ মানে পেহাকো ছোৱালী এটাৰ বাচ্চা জন্ম পাইছি, তাৰে পচতি খাব গেছি। আচ্ছা বাদ দিছোন, তাই অসমলৈ কেতিয়া আহিব কিবা গম পাওঁ নেকি? যোৱা ৰাতি মোক ফোন কৰিছিলে, এইগিলা লকডাউন চকডাউন কিবা কিবি যে আছে, পিছে চপি আছে, এইগিলা শেষ হ'লে আহিম বুলি কৈছে। আবে মই ভাইৰে আছো, টেনচন কিয় লৈ আছা, এখন চেলফি কিয় দহখন উঠিব পাৰিবি? আচ্ছা তাৰে তোৰ মাহী ছোৱালী এই যে তাইৰ গানটো গাইছে মানিকে নে খানিকে, এই গানটোৰ অৰ্থ তই জান নেকি? অফকৰ্চ জানো, সেইটো আৰু সুধবেলাও কথা নেকি, অলপ গাই দিবি নেকি? হেচি জেগাত এতিয়া অৰ্থটো ক'ৰ পৰা কওঁ, তেতিয়াৰ পৰা লেভেল ফালি আছে, ৰচন ফাটা লিখা তামাম দিলো। ঐ ভাই কি হ'লে? অৰ্থটো এতিয়া ক'ব লাগিব ন, এতিয়ালৈ ক'ব লাগিব, আজিয়ে ক'ব লাগিব, আজিয়ে ক'ব লাগিব। এটা কাম কৰো নেকি? কি? তাইও ছিংগাৰ? তাইও ছিংগাৰ, মইতো অসমত বিখ্যাত ছিংগাৰ, বিখ্যাত ছিংগাৰ। তোৰ গানটো গাই কেনে যদি মই অৰ্থটো কওঁ কিবা অসুবিধা হ'ব নেকি? একো অসুবিধা নাই, জাষ্ট তই গালি হ'ল, অসুবিধা একো নাই, ঠিক আছে গাই কেনে শুনো। গাই কেনে শুনাব লাগিব, কিবা গাওঁ মই জানো। এটা কাম কৰো নেকি? কি কাম? এটা ভাল নালাগে, অলপ বেলেগ জেগাত গানটো গাওঁ নেকি? তোৰ ইচ্ছা? হ্যাঁ তোৰ ইচ্ছা, গাই কেনে শুনো, গাই শুনাব লাগে আমাৰ।
আৰু কি কৰিবি কিবা গাওঁ মই জানো মা শুনি আছা ভালকৈ হেল্ল' হেল্ল' মাইক টেষ্টিং গাম ন গাইডি গাইডি গাই দিওঁ গাইডি গাইডি গাই দিওঁ নে একবাৰ শুনি লওঁ নেকি গানটো এই মোবাইল যদি এটা মোবাইল যদি যা মোবাইল যদি কিছু একবাৰ শুনি লওঁ হ'ব দে পাৰিম মোবাইলটো থৈ দিয়া তো ন থৈ দি থৈ দি থৈ দি ফেচবুক ইনষ্টাগ্ৰাম ইউটিউবত ট্ৰেণ্ডিং কোনেও কিন্তু গানটোৰ নুবুজে মিনিং কোনোবাই ৰাখিছে মোবাইলত ৰিংটন তোমাক পালে মই বিয়া পাতিম খাটাং ইউটিউব কৰি কৰি ঘটিমে ধন ৰাইজে চাপৰ্ট দিলে হ'ব পূৰণ তোমাক নিজৰ কৰাৰ আছে মোৰ মন তোমাৰ লাইফৰ বয়ফ্ৰেণ্ড আছে কিমান মিনামা তুমি কোন জেগাত থকা তোমাৰ ঘৰৰ এড্ৰেছ কোৱা লৈ যাম গাড়ী তোমাক বিচাৰি তুমি হবি নে নাই মোৰ কোৱা এই তাক নতৰাই কা ভালকে বা কি ঘণ্টা গান বনাইছা একো নাই বুজি পোৱা মনতে ভাবি বিচাৰি নাই তোলা মোৰ পোৱা না তুমি দেখা ধুনীয়া চকু মদাহি নিচিনা কত খালি মাল টুপি মোকো অলপ দিয়া না গানটো আধিৰে গেছি আৰু অকণমান গাম নেকি ঐ কেলা তই এবাৰ যাবি না দেখা নাই তোৰ গান শুনি চলি বেহুজ হৈ গেছি পাণ ঢালি আছো তাৰ পৰা যাবি না চৰত কাণ ফালবো তোৰ